নমস্কার এই বিশেষ সম্প্রচাৰ মাজুলী আপোনালোকক স্বাগতম মই প্ৰাঞ্জল উন্নয়ন নালাগে আমাক লাগে হিতাধিকাৰী কাৰণ হিতাধিকাৰী আমাক ভোট দিব ভোট দি নিৰ্বাচনত জয়লাভ কৰাব আৰু সেই জয়লাভৰ জৰিয়তে আমি শক্তিশালী হ'ম আমি ক্ষমতাত অধিষ্ঠিত হ'ম সেয়েহে উন্নয়নক মাৰগলি কেৱল হিতাধিকাৰী লাগে মানে ভোটাৰ লাগে হিতাধিকাৰী সন্তুষ্ট কৰিবৰ বাবে যি কৰিব লগা হয় সেই সকলোখিনি কৰিব কেৱল মাত্ৰ হিতাধিকাৰী সন্তুষ্ট হ'ব লাগে লাগিলে ৰাজ্যৰ উন্নয়নে নহওক ৰাজ্যৰ উন্নয়নৰ বাবে যিমান টকা সেই সকলো টকা হিতাধিকাৰীক দি দিম কাৰণ আমাক হিতাধিকাৰীক লাগে কাৰণ আমাক ভোট লাগে আমি কোৱা কথা নহয় গোটেই আমাৰ এই পৰ্যালোচনাখিনি এবাৰ মন দিব এয়া এতিয়া দেশত হোৱা বাস্তৱ ঘটনা প্ৰতিখন ৰাজ্যত হোৱা বাস্তৱ ঘটনা প্ৰতিটো ৰাজনৈতিক দলৰ লগত হোৱা এটা বাস্তৱ ঘটনা আৰু শেহতীয়াকৈ এই ঘটনা হৈছে কৰ্ণাটক কৰ্ণাটকৰ উপ মুখ্যমন্ত্ৰী শিৱকুমাৰে ক'বলৈ বাধ্য হৈছে যে আমি নিৰ্বাচনৰ সময়ত বা নিৰ্বাচনৰ আগত পাঁচটা গেৰাণ্টি দিছিলোঁ জনসাধাৰণক সেই পাঁচটা গেৰাণ্টি এতিয়া ফুলফিল কৰিবলৈ বা সেই পাঁচটা গেৰাণ্টি সম্পূৰ্ণ কৰিবলৈ আমি আমাৰ ৰাজ্যৰ উন্নয়ন কৰিব নোৱাৰিম আমি দুঃখিত এয়া কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰৰ উপ মুখ্যমন্ত্ৰীগৰাকীয়ে কোৱা কথা শিৱকুমাৰে কৈছে যে নিৰ্বাচনৰ আগে আগে আমি জনতাক পাঁচটা গেৰাণ্টি দিছিলোঁ আৰু সেই গেৰাণ্টিবোৰ আমি আখৰে আখৰে পালন কৰিব লাগিব যাৰ বাবে চল্লিছ হাজাৰ কোটি টকাৰ উন্নয়নৰ পুঁজি আমি সেই পাঁচটা গেৰাণ্টিত বিনিয়োগ কৰিম মানে হিতাধিকাৰীৰ নামত বিনিয়োগ কৰিম আমি চল্লিছ হাজাৰ কোটি ৰাজ্যখনৰ উন্নয়নৰ বাবে যি টকা ব্যয় কৰিব লগা আছিল সেই টকা আমি ব্যয় কৰিব নোৱাৰোঁ আমি দুখিত আমাক ক্ষমা কৰক কাৰণ সেইখিনি আমি পাঁচটা গেৰাণ্টি সম্পূৰ্ণ কৰাৰ কাৰণে ব্যয় কৰিব লাগিব আমাৰ যিসকল ভোটাৰ ৰাইজে আমাক ভোট দিছিল যিসকলে আমাক নিৰ্বাচনত জয়লাভ কৰোৱালে তেওঁলোকক আমি সন্তুষ্ট কৰিব লাগিব নহ'লে অহাবাৰ আমি নিৰ্বাচনত ভোট নাপাম তাৰেই যেন ইংগিত দিছে শিৱকুমাৰে সিদ্ধৰামায়াৰ চৰকাৰ আৰু সিদ্ধৰামায়াৰ ইতিমধ্যেই নিৰ্বাচনৰ পূৰ্বেও ঘোষণা কৰিছিল নিৰ্বাচনী সভাসমূহত যে গৃহলক্ষ্মী লগতে অন্ন যোজনা আদিকে ধৰি পাঁচটা আঁচনিৰ কথা যি আঁচনিৰ জৰিয়তে যিসকল ঘৰৰ মহিলা বা মুৰব্বী মহিলা সেই মহিলাসকলক মাহিলী দুহেজাৰকৈ টকা দিয়া আৰু লগতে অন্ন যোজনাৰ অধীনত বিশেষ ৰেচন দিয়া বিশেষ সাহায্য সামগ্ৰী দিয়া আৰু আন আনবোৰ আছে যুৱকসকলৰ বাবেও বিশেষ আঁচনি আছে মুঠ পাঁচটা গেৰাণ্টি আমি সম্পূৰ্ণ কৰিব লাগিব আৰু এতিয়া চৰকাৰ গঠনৰ পাছত কংগ্ৰেছ চৰকাৰে সেই পাঁচটা গেৰাণ্টিত বিশেষকৈ সেই পাঁচটা গেৰাণ্টি সম্পূৰ্ণ কৰাৰ লক্ষ্যৰে নামি পৰিছে আৰু তেওঁলোকে কৈছে যে উপায় নাই আমি উন্নয়নৰ টকাই ব্যয় কৰিব লাগিব কাৰণ সেই পাঁচটা গেৰাণ্টি সম্পূৰ্ণ কৰাৰ বাবে অন্য ধৰণৰ পুঁজি আমাৰ লগত যি চল্লিছ হাজাৰ কোটি টকাৰ পুঁজি আছিল সেই চল্লিছ হাজাৰ কোটি টকাৰ পুঁজি আমি সেই পাঁচটা গেৰাণ্টি সম্পূৰ্ণ কৰাতে ব্যয় কৰিব লাগিব আৰু তাতেই কৰ্ণাটকৰ বহু বিধায়ক অসন্তুষ্ট হৈ পৰিছে আৰু তেওঁলোকে অসন্তুষ্টি ব্যক্তও কৰিছে লগে লগেই শিৱকুমাৰে বিশেষ বৈঠকৰ আয়োজন কৰিলে সিদ্ধৰামায়াৰ নিৰ্দেশত আৰু সেই বৈঠকতেই বিধায়কসকলৰ অসন্তুষ্টি দূৰ কৰাৰ বাবে চেষ্টা চলোৱা হৈছে যিসকল অসন্তুষ্ট বিধায়ক তেওঁলোকক বুজনি দিছে যে পৰিস্থিতিৰ সৈতে আমি মোকাবিলা কৰিব লাগিব পৰিস্থিতিৰ আমি বুজ ল'ব লাগিব পৰিস্থিতিৰ বৰ্তমান অৱস্থা উপলব্ধি কৰি আমি কাম কৰিব লাগিব নহ'লে আগন্তুক দিনত আমাৰেই অসুবিধা হ'ব নহ'লে আমাৰ বাবে নিৰ্বাচনী বৈতৰণী পাৰ কৰাটো সঁচাকৈয়ে দুৰ্বিষহ হৈ পৰিব আৰু য'ত নিৰ্বাচনকে মূল লক্ষ্য হিচাপে লোৱা হয় য'ত ক্ষমতাকে মূল লক্ষ্য হিচাপে লোৱা হয় তাত আৰু ইয়াতকৈ ৰাজনৈতিক দলৰ পৰা আমি কি আশা কৰিব পাৰোঁ সেয়েহে এতিয়া জলসিঞ্চন বা সামাজিক উন্নয়ন এইবোৰ সকলো আঁচনি বাদ পৰি গৈছে আৰু তেওঁলোকে নিজৰ হিতাধিকাৰীক সন্তুষ্ট কৰাৰ বাবে চেষ্টা চলাইছে কৰ্ণাটক কেৱল মাত্ৰ এইবাৰ দেশ দেশকৈ ওলাইহে আহিছে বা কৰ্ণাটকৰ উপ মুখ্যমন্ত্ৰীগৰাকী বা মুখ্যমন্ত্ৰীয়ে এইখিনি কথা অকপতে স্বীকাৰোক্তিহে আগবঢ়াইছে কিন্তু ই এটা বাস্তৱ সত্য আমাৰ দেশৰ বাবে আৰু এয়া ভাৰতবৰ্ষৰ বাবে দুৰ্ভাগ্যজনক কাৰণ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যতেই আমি দেখিবলৈ পাওঁ হিতাধিকাৰীৰ ৰাজনীতি খেয়াল লাগিলে দেশৰ ৰাজধানী দিল্লীয়ে হওক য'ত আম আদমি পাৰ্টীৰ চৰকাৰ আছে বা অসমেই হওক য'ত বৰ্তমান বিজেপি চৰকাৰ আছে আমি প্ৰেক্ষাপটটো অলপ মিলাই চাইছোঁ অসমৰ সৈতেও কৰ্ণাটকৰ উপ মুখ্যমন্ত্ৰী বা মুখ্যমন্ত্ৰী সেইখিনি আনুষ্ঠানিকভাৱে এবাৰ কৈ দিলে সংবাদ মাধ্যমত সেই বাতৰিটো এতিয়া বিশেষ শিৰোনামত আছে কিন্তু তাৰ বাহিৰে
বাকিবোৰ ৰাজ্যত নোকোৱাকৈয়ে তেওঁলোকে হিতাধিকাৰীৰ বাবে সকলো কৰি থকা নাই জানো। অসমত অৰুণোদয় আঁচনিৰ কথাই কওক বা আন আন বিশেষ বিশেষ স্কিমবোৰৰ কথাই কওক, য'ত দৰিদ্ৰ লোকসকলক টাৰ্গেট কৰি লোৱা হয়, বিনামূলীয়া চাউল দিয়া হয়, বিনামূলীয়া অন্যান্য সেৱা আগবঢ়োৱা হয়, লগতে বিনামূলীয়াকৈ তেওঁলোকক যিমানখিনি পাৰি সিমানখিনি সন্তুষ্ট কৰিবলৈ চেষ্টা কৰা হয় আঁচনিৰ জৰিয়তে। হিতাধিকাৰী সৃষ্টিৰ এয়া প্ৰয়াস। চাহ বাগিচাসমূহৰ বাবে বিশেষ আঁচনি, আন আন লোকৰ বাবে বিশেষ আঁচনি, অসমত সেয়া হৈ থকা নাই জানো। অৰুণোদয় আঁচনিৰ অধীনত এতিয়াতো 1400 টকাকৈ দিয়াৰ এক ব্যৱস্থা কৰা হৈছে আৰু সেই টকা সময়ে সময়ে বাঢ়ি গৈ থাকিব। একাংশই এই আঁচনিবোৰৰ বাবে হিতাধিকাৰীৰ সৃষ্টিৰ বাবে চৰকাৰ সমালোচনা কৰে, কিন্তু চৰকাৰৰ উপায় নাই। আৰু ক'ৰবাত অসমতো এনেধৰণে হিতাধিকাৰীৰ বাবেই বহু উন্নয়নৰ কাম পিছ পৰি গৈছে নেকি? হিতাধিকাৰীক সন্তুষ্ট কৰাৰ বাবেই, হিতাধিকাৰীৰ নামত পুঁজি খৰচ কৰাৰ বাবেই উন্নয়নৰ কামৰ বাবে পুঁজি নোহোৱা হৈ গৈছে নেকি? কৰ্ণাটকতো দেশ দেশকৈ চৰকাৰে ঘোষণাই কৰি দিলে আমাৰ হাতত পুঁজি নাই উন্নয়নৰ বাবে, আমি সেই পুঁজি হিতাধিকাৰীক দিব লাগিব, 5টা গেৰাণ্টি সম্পূৰ্ণ কৰাৰ বাবে ব্যয় কৰিব লাগিব। অসমৰ যদি অসমৰ ক্ষেত্ৰতো আমি চাওঁ, অসমতো হয়তো একেই, কিন্তু চৰকাৰে আনুষ্ঠানিকভাৱে ঘোষণা কৰা নাই। চৰকাৰে ক'ৰবাত এই কথাবোৰ তল পেলাই ৰাখিছে যাতে সংবাদ মাধ্যমত এই বিষয়বোৰ চৰ্চা নহয়। দিল্লীৰ কথাই কওক, অৰবিন্দ কেজৰিৱাল চৰকাৰে কিমান বিনামূলীয়া সুবিধা দিলে, বিদ্যুৎ বিনামূলীয়া কৰি দিলে আৰু আন আন বিনামূলীয়া সেৱাবোৰতো আছে। দিল্লীতো হিতাধিকাৰী সৃষ্টি কৰা হৈছে নিৰ্বাচনী পৈতৰণী পাৰ হোৱাৰ বাবে, কিন্তু ই আমাৰ দেশৰ বাবে দুৰ্ভাগ্যজনক নহয় জানো? আপুনি এবাৰ নিজে ভাবক, হিতাধিকাৰীৰ সৃষ্টি হৈ আছে আৰু সেই হিতাধিকাৰীসকলক এক প্ৰকাৰ এলেহুৱাও কৰি তোলা হৈছে। দৰিদ্ৰ লোকসকলৰ সহায় সহযোগিতা লাগিব, কিন্তু অটল বিহাৰী বাজপেয়ীয়ে কৈছিল, দেশত যদি বিনামূলীয়া কৰিব লাগে 3টা বস্তু বিনামূলীয়া কৰক। মই কৈছোঁ, আপোনালোকে ভালদৰে মন দি শুনিব, মই কোৱা কথা নহয়তো, আমাৰ দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে কোৱা কথা যে 3টা বস্তু বিনামূলীয়া কৰিব লাগে, তাৰ বাহিৰে একো বিনামূলীয়া কৰিব নালাগে, কাৰণ বিনামূলীয়াৰ জৰিয়তে মানুহক পংগুহে কৰা হয়। সেই 3টা বস্তুৱে হৈছে, চিকিৎসা বিনামূলীয়া কৰক আপোনালোকে যদি সাহস আছে, চিকিৎসাৰ নামত যিমান বেপাৰ চলি আছে সেই বেপাৰবোৰে মানুহক পংগু বেছি কৰিছে। চিকিৎসাৰ নামত এই চিকিৎসালয়সমূহত যেনেধৰণৰ এটা কোটি কোটি টকাৰ বেপাৰ চলি আছে, যি বৃহৎ নেক্সাছে কাম কৰি আছে, সেই বেপাৰৰ ফলত মানুহ বেছি পংগু হৈছে, মানুহৰ বেছি হাহাকাৰ হৈছে। যদি সাহস আছে প্ৰতিখন চৰকাৰে চিকিৎসা বিনামূলীয়া কৰক, শিক্ষা বিনামূলীয়া কৰক যদি সাহস আছে প্ৰতিখন চৰকাৰে, যি শিক্ষাৰ নামত এতিয়া সমগ্ৰ দেশতে বেপাৰ চলিছে, যি শিক্ষা বিনামূলীয়া হ'ব লাগিছিল সেই শিক্ষা আজিলৈকে বিনামূলীয়া নহ'ল, সেই শিক্ষাৰ নামতেই এতিয়া বৃহৎ বৃহৎ বণিক গোষ্ঠীয়ে বেপাৰ চলাই আছে, সেই শিক্ষা বিনামূলীয়া কৰক যদি সাহস আছে প্ৰতিখন চৰকাৰে। ন্যায় ব্যৱস্থা বিনামূলীয়া কৰক, কাৰণ ন্যায় ব্যৱস্থাৰ নামত মানুহৰ বহু টকা অবাবত গুচি যায়, বহু লাখ লাখ টকা গুচি যায়। ন্যায় ব্যৱস্থা এক ব্যৱসায়লৈ পৰিণত হৈছে। এই 3টা ব্যৱস্থা যদি বিনামূলীয়া কৰিব পাৰে তেতিয়াহে দেশৰ প্ৰকৃত উন্নয়ন হ'ব, তাৰ বাহিৰে একো বস্তু বিনামূলীয়াকৈ নিদিব। মই কোৱা কথা নহয়, পুনৰ কৈছোঁ, ইয়াৰ দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে কোৱা কথা, এই 3টা বস্তু মাত্ৰ বিনামূলীয়া কৰি দিয়ক, শিক্ষা স্বাস্থ্য আৰু ন্যায় ব্যৱস্থা, এই 3টাৰ বাদে কোনো বস্তু বিনামূলীয়া নকৰিব আৰু চাওক দেশৰ উন্নয়ন হয় নে নহয়। বাকী সকলো উন্নয়নৰ বাবে ব্যয় কৰক, বাকী সকলো বিকাশৰ বাবে ব্যয় কৰক, কোনো হিতাধিকাৰী সৃষ্টি নকৰিব। এই 3টা বস্তু আপোনালোকে বিনামূলীয়াকৈ দি চাওক, তাৰপাছত এখন দেশৰ উন্নয়ন চাওক। এই 3টা বস্তুৰ নামতেই সৰ্বাধিক বেপাৰ হৈ আছে আৰু চৰকাৰবোৰে নিৰ্লজ্জভাৱে কেৱল বেপাৰবোৰ হ'বলৈ দি আছে আৰু নিজৰ মুনাফা লাভৰ বাবে হিতাধিকাৰী সৃষ্টি কৰি আছে। আপোনাৰ বহুমূলীয়া মতামত এই সন্দৰ্ভত কি আমাৰ কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাওক, আৰু এই বাৰ্তাটো আপোনালোকক দিয়াৰ প্ৰয়োজন আছিল, সেয়েহে মই পৰ্যালোচনাৰ সহায়ত এইখিনি আপোনালোকৰ বাবে আগবঢ়ালোঁ। যদি আশা কৰিছোঁ এই ভিডিঅ'টো চাই ভাল পাইছে, তেনেহ'লে আমাৰ লাইক বাটনত লাইক এবাৰ টিপি দিব আৰু আপুনি আমাৰ এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব। নমস্কাৰ জনাইছোঁ, পৰৱৰ্তী সময়ত পুনৰ কথা পাম।